नमस्कार बंधु आपनालोकक पुनर्बार स्वागतम जनाइछो मिडिल असम यूट्यूब चेनेल लय बंधु लय आइछो आपनालोकर माजत एटा गुरुत्वपूर्ण खबर बंधु अहोमर युवक युवती सकले पाबो 50,000 कोटी टका आरो आपनालोके ए जिखन फर्म देखा पाइछे ए फर्म खन फिल आप करी जमा दिबो लागिबो जदि आपनालोके जमा दिया तेने होले 50,000 कोटी टका पाबो आरो कुन सकल युवक युवती पाबो 50,000 कोटी टका आरो कत आपनालोके फर्म खन पाबो आरो केने कय फर्म खन फिल आप करिबो लागे कत नि जमा दिबो लागे ए सम्पूर्ण सबिशेष आपनालोकक मय आजि ए भिडिओटो जनाइ दिम গতিকে এই ভিডিওটো কত স্কিপ নকৰাকৈ চাই লব বন্ধুসকল যদি আপুনি এই চেনেলত নতুন আহিছে তেন্তে চেনেলটো সাবস্ক্রাইব কৰি ৰাখিব আৰু আপোনাৰ নতুন বন্ধুবৰ্গৰ লগত যিমান পাৰে ভিডিওটো শ্বেয়াৰ কৰিব সো আহক বন্ধুসকল ভিডিওটো আৰম্ভ কৰোঁ আপোনালোকে এই যিখন ফৰম দেখা পাইছে এই ফৰমখন শুদ্ধকৈ ফিল আপ কৰি দিলে 50,000 কৈ টকা পাব এই ফৰমখনৰ লিংক ভিডিওটোৰ ডেসক্রিপশনত থাকিব তাৰ পৰা আপোনালোকে ডাউনলোড কৰি লব সো এতিয়া মই আপোনালোকক জনাই দিম কেনেকৈ আপোনালোকে এই ফৰমখন ফিল আপ কৰিব ফাৰ্ষ্ট দিয়া আছে নেম অফ দা এপ্লিকেণ্ট আবেদনকাৰীৰ নাম ইয়াত ব্লক লেটাৰত আবেদনকাৰীৰ নাম লিখিব আৰু তাৰ পিছত কোৱা হৈছে কেটাগৰী আপুনি যিটো কেটাগৰীত পৰিছে কেটাগৰীটো দিব এছ টি হ'লে এছ টি দিব অ' বি চি হ'লে অ' বি চি দিব তাৰ পিছত কোৱা হৈছে ফাদাৰ্ছ গাৰ্জেন নেম যিকোনো এজন গাৰ্জেণ্টৰ নাম দিব হয় আপুনি দেউতাকৰ নাম দিয়ক বা মাকৰ নাম দিয়ক হ'ব তাৰ পিছত কোৱা হৈছে ছেক্স মহিলা হয় নে পুৰুষ হয় আপুনি এইটো দিব মানে লিংগটো মিলাই ল'ব আৰু তাত কোৱা হৈছে জন্মৰ তাৰিখ ডেট অফ বাৰ্থ আপোনাৰ জন্মৰ তাৰিখটো দিব তাৰ পিছত কোৱা হৈছে এড্ৰেছ আপুনি য'ত আছে মানে ঠিকনাটো লিখি দিব আৰু তাৰ পিছত কোৱা হৈছে মোবাইল নম্বৰ আপোনাৰ যিটো মোবাইল ফোন বৰ্তমান ইউজ কৰি আছে ব্যৱহাৰ কৰি আছে মানে কল কৰিলে সিহঁতে পায় সেই মোবাইল নম্বৰটো ইয়াত শুদ্ধকৈ লিখি দিব আৰু ইয়াত কোৱা হৈছে চাওক প্ৰুফ অফ দ্য আইডেণ্টি ভোটাৰ আইডি পেন কাৰ্ড ড্ৰাইভিং লাইচেন্স অথবা আধাৰ কাৰ্ড তাৰ পৰা যি আপোনাৰ প্ৰুফ আইডেণ্টি আছে একপি আপুনি লগত দিব আৰু তাত আপুনি নম্বৰটো লিখি দি দিব আৰু 7, 8, 9, 10, 11 ইয়াত কোৱা হৈছে আপোনাৰ বেংক একাউণ্ট নম্বৰ আই এফ চি কোড আৰু ব্ৰাঞ্চ মানে আপোনাৰ বেংকৰ ডিটেইলছখিনি আপোনালোকে শুদ্ধকৈ লিখি দিব যিজন আবেদনকাৰী হয় আবেদনকাৰীৰ বেংক একাউণ্ট নম্বৰ দিব আৰু বন্ধুসকল এইখিনি দিয়াৰ পিছত ইয়াত কোৱা হৈছে ছিগনেচাৰ অফ দ্য এপ্লিকেণ্ট যিজন আবেদনকাৰী হয় আবেদনকাৰীৰ ইয়াত ছিগনেচাৰ এটা দিব ছিগনেচাৰ মৰাৰ পিছত এই ফৰ্মখনৰ লগত কি কি নথি পত্ৰ জমা দিব লাগে বন্ধুসকল চাওক ইয়াত ডকুমেণ্টত কোৱা হৈছে তথাপি মই আপোনালোকক জনাই দি আছোঁ আপোনালোকে পাছবুক ছাইড ফটো দিব লাগিব আৰু এইচ এছ এল চি এডমিট কাৰ্ড দিব লাগিব লগতে আপোনাৰ ইনকাম চাৰ্টিফিকেট দিব লাগিব আপোনাৰ ফাদাৰ্ছ মাদাৰ্ছৰ যিকোনো এখন ডকুমেণ্ট দিব লাগিব এইখিনি ডকুমেণ্ট দিলে আপুনি 50,000 কৈ টকা পাব আৰু এতিয়া এই ফৰ্মখন ফিল আপ কৰাৰ পিছত কত নি জমা দিব আৰু ইয়াৰ লাষ্ট ডেট কিমান তাৰিখ লৈ আছে বন্ধুসকল আপোনালোকে এই ফৰ্মখন ফিল আপ কৰাৰ পিছত 10 ডিচেম্বৰৰ আগত জমা দিব লাগিব 10 ডিচেম্বৰৰ পিছত জমা দিলে নহ'ব ইয়াত কোৱা হৈছে চাওক আবেদনকাৰী স্নাতক ডিগ্ৰীধাৰী হোৱাৰ লগতে বয়স হ'ব লাগিব 25ৰ পৰা 45 বছৰ আৰু যিসকলে আবেদন কৰিব আবেদনকাৰীসকলক 25ৰ পৰা 45 বছৰ পৰ্যন্ত বয়স হ'ব লাগিব তাতকৈ বেছি হ'লে নহ'ব আৰু আপোনালোকে এই যিটো ৱেবছাইট দেখা পাইছে এই ৱেবছাইটেৰে ভিজিট কৰিলে বহুতো তথ্য জানিব পাৰিব মানে সবিশেষখিনি জানিব পাৰিব আৰু কত জমা দিব লাগে চাওক বন্ধুসকল ইয়াত কোৱা হৈছে কত জমা দিব লাগিব আবেদন আবেদনৰ পত্ৰ জমা দিয়াৰ ঠিকনা বহিয়াম জনজাতি আৰু অন্যান্য পিছপৰা শ্ৰেণী কল্যাণ সঞ্চকালয় ৰুক্মিণী নগৰ গুৱাহাটী 6 তাত নি আপোনালোকে জমা দিব লাগে আৰু ফৰ্মখন কেনেকৈ ডাউনলোড কৰিব লাগে মই যিহেতু আপোনালোকক ফাৰ্ষ্টত জনাই দিছোঁ ভিডিঅ'টো ডেচক্ৰিপশ্যনত থাকিব তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব আৰু আপোনালোকে সোনকালে এই ফৰ্মখন ফিল আপ কৰক আৰু নি তাত নি জমা দিয়ক চ' বন্ধুসকল আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰিব আপোনাৰ বন্ধুবৰ্গ।